News. Khonte khomoy pasote aji Arvind Kejriwale greptar hobo pare. Arvind Kejriwale bakhogrot ED uposthit hoise. Bare bare ED somon diyar pasoto jetu ED karyalot uposthit hoar asil Dillir mukhyamantri Arvind Kejriwal. Aru aji punor khonte khomoy pasot ED greptar koribo pare Arvind Kejriwal. Kyono Arvind Kejriwale bakhogrot ED uposthit hoy obhijan cholaise. ED khutpus korise Arvind Kejriwal aru greptarar bhoyot jetu ED karyalot uposthit hoar asil Kejriwal. Aru khud ED ebar Arvind Kejriwalor bakhogrot uposthit hoy cholaise. আমি জনায়েছো ডাকৰ খবৰ লুকো হ'ব নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ হ'ব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল মুখ্যমন্ত্ৰী কেজৰিৱালৰ বাসগৃহত পুনৰ চলাইছে ইডি অভিযান ন্যায়ালয়ে কেজৰিৱালৰ আবেদন খারিজৰ পাছতে কেজৰিৱালৰ ঘৰত উপস্থিত হৈছে ইডি কেজৰিৱালৰ গৃহত উপস্থিত হৈ খুদা পুছা চলাইছে ইডিয়ে হুৰা কেলেংকাৰী গুছৰত কেজৰিৱালৰ খুদা পুছা চলাইছে ইডিয়ে ইডিয়ে যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ কৰিব পাৰে কেজৰিৱালক খন্তে সময় পাছতে গ্ৰেপ্তাৰ হ'ব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰী প্ৰায় 8 জনীয়া ইডিৰ দল উপস্থিত হৈছে কেজৰিৱালৰ বাসগৃহত নবার সমনজারি পাছত ইডির কার্যালয়ত উপস্থিত হওয়া নাছিল অরবিন কেজরিওয়াল গ্রেফতারর ভয় ইডির কার্যালয়লৈ যোৱা নাছিল কেজরিওয়ালে আর মুখ্যমন্ত্রী অরবিন কেজরিওয়ালৰ বাসগৃহত ইডিয়ে পুনৰ অভিযান চলাইছে হুৰা কেলেংকাৰীৰ যি গুছৰ হে গুছৰে পুনৰ বিপদত পেলাইছে অরবিন কেজরিওয়ালক ইডিয়ে গ্রেফতার কৰাৰ ভয় ইডির কার্যালয়ত নবার কৈ সমনজারিৰ পাছত কেজরিওয়াল উপস্থিত হোৱা নাছিল আৰু আজি নিয়ালে কেজরিওয়ালৰ বিশেষ আবেদন খারিজ কৰিছে তাৰ পাছতেই আজ জনিয়া ইডি দল উপস্থিত হৈছে কেজৰিৱালৰ বাসগৃহ তন্ন তন্ন কৈ নথিপত্র ইডিয়ে তালাচী লৈছে নথিপত্র পৰীক্ষা কৰিছে ইডিয়ে আৰু খন্তে সময় পাছত ইডিয়ে গ্ৰেপ্তাৰ কৰিব পাৰে অরবিন কেজৰিৱালক আমি এক্সক্লুসিভ দৃশ্য দেখুৱাইছো কেজৰিৱালৰ বাসগৃহৰ বাহিৰৰ দৃশ্য দেখুৱাইছো আৰক্ষী গিজগিজে আছে নিৰাপত্তা ৰক্ষী গিজগিজে থকা বাসগৃহৰ বাহিৰত কিয়নো ভিতৰত ইডিয়ে চলাই আছে অভিযান আৰু ভিতৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো ভিতৰতো ইডিয়েৰ আজ জনিয়া এটা দল উপস্থিত হৈছে নথিপত্ৰসমূহ তন্ন তন্ন কৈ পৰীক্ষা কৰিছে আৰু জানিব পৰা মতে বাসগৃহৰ উপস্থিত Arvind Kejriwal, Kejriwal khutha pusa solaise EDA. Ei muhurto eta breaking news luko hobo nirbachonor purbe greptar hobo pare Dillir mukhyamantri Arvind Kejriwal. Ejonia Manish Sisodia khutha pusar ontot greptar korisil EDA. Aru poroborti somot Manish Sisodia greptaror pasot EDA bare bare somon jari korisil Arvind Kejriwal loi. Hura kelengkarit bare bare somon jari korisil EDA. Nobar ko EDA somon jari korar pasotu EDIR karyalot uposthit hoa nasil Arvind Kejriwal. Kyonu কেজরিওয়ালে ভাবিছিল যে ইডি খুধা পুছাৰ অন্তত গ্ৰেপ্তাৰ কৰিব গ্ৰেপ্তাৰৰ ভয়ত বিভিন্ন অজুহাত দেখুৱাইছিল ইডিৰ যি সমন হে সমন নাকচ কৰি আহিছিল অরবিন্দ কেজরিওয়ালে আৰু আজি দেখিবলৈ পোৱা গৈছে ইডিৰ এটা বৃহৎ দল উপস্থিত হৈছে কেজরিওয়ালৰ বাসগৃহত আৰক্ষী উপস্থিত হৈছে যিকোনো মুহূৰ্তত অরবিন্দ কেজরিওয়ালক গ্ৰেপ্তাৰ কৰিব পাৰে ইডিয়ে হুৰা কেলেংকাৰী গুছৰত এইবাৰ বিপদত পৰিছে অরবিন্দ কেজরিওয়াল আৰু আজি যিহেতু ন্যায়ালয়ে গ্রেপ্তার স্থগিত রখার যে আবেদন হে আবেদন খারিজ করেছে দিল্লি উচ্চ ন্যায়ালয় কেজরিওয়ালক অন্তর্বর্তীকালীন সকা প্রদানের যে আবেদন সেই আবেদন আজি খারিজ করা দেখি পাওয়া গেছে সেই আবেদন খারিজর পাছতে ইডি উপস্থিত হয়েছে কেজরিওয়ালের বাসগৃহত আৰু গ্ৰেপ্তাৰৰ বাছিবলে দিল্লী উচ্চ ন্যায়ালয়ত আবেদন কৰিছিল কেজৰিৱালে ইডিয়ে বারে বারে সমন জারি কৰাৰ পাছতো কেজৰিৱাল উপস্থিত হোৱা নাছিল ইডিৰ কাৰ্যালয়ত গ্ৰেপ্তাৰৰ ভয়ত ইডিৰ কাৰ্যালয়ত উপস্থিত হোৱা নাছিল অরবিন্দ কেজৰিৱালে আৰু কেজৰিৱালৰ আবেদনৰ পুনৰ ইডিয়ে উত্তৰ বিচাৰিছে আমি জনায়েছো মুহূৰ্তৰ ডাঙৰ খবৰ খন্তে সময় পাছতে গ্ৰেপ্তাৰ হ'ব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱাল ইয়াৰ পাছতে সমগ্ৰ দেশতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া লোকসভা নিৰ্বাচন সমাগত লোকসভা নিৰ্বাচনৰ প্ৰতিটো ৰাজনৈতিক দলে প্ৰচাৰ অভিযান চলাইছে প্ৰস্তুতি চলাইছে আৰু তেনে সময়তে দেখিবলৈ পোৱা গৈছে বিপদত পৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱাল যিগৰাকী অরবিন্দ কেজৰিৱালে তেওঁ বিজেপিক উৎখাত কৰাৰ কথা কৈ আহিছিল বিভিন্ন সময়ত বিজেপিৰ একমাত্ৰ বিৰোধী আপ বুলি তেওঁ মন্তব্য কৰি আহিছিল আৰু সেই কেজৰিৱালকে দেখিবলৈ পোৱা গৈছে এবাৰ বিপদত পৰিছে হুৰা কেলেংকাৰীত লোকসভা নিৰ্বাচনৰ পূৰ্বে বিপদ সমাগত হৈছে কেজৰিৱালৰ ইডি উপস্থিত হৈছে কেজৰিৱালৰ বাসগৃহত প্ৰতিখন নথি তন্ন তন্নকৈ পৰীক্ষা কৰিছে ইডিৰ দলে আৰু পৰৱৰ্তী সময়ত হয়তো আজিয়ে গ্ৰেপ্তাৰ হ'ব পাৰে অরবিন্দ কেজৰিৱাল যদি কোনো খেলিমেলি দেখিবলৈ পায় ইডিৰ দলে তাৎক্ষণিকভাৱে কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হ'ব বুলি জানিব পৰা গৈছে আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ দিল্লীৰ মুখ্যমন্ত্ৰী অরবিন্দ কেজৰিৱালৰ বিপদ নিশ্চিত আৰু এইবাৰ ইডি উপস্থিত হৈছে কেজৰিৱালৰ বাসগৃহত সোধা পোছা অব্যাহত ৰাখিছে কেজৰিৱালক যিকোনো মুহূৰ্তত গ্রেপ্তার হব পারে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল
আৰু আমি এক্সক্লুসিভ দিছো আপোনালোকক দেখুৱাইছো ইডি উপস্থিত হোৱাৰ পাছত দৃশ্য দেখুৱাইছো পুনৰ কেজিবলৰ বাখগ্ৰত এনেদৰে ইডি অভিযান চলাইছে ইয়াৰ পূৰ্বেও কেজিবলৰ বাখগ্ৰত ইডি অভিযান চলাইছিল কিন্তু কেজিবলে বারে বারে কৈ আহিছিল যে অভিযান চলাই ইডি একো লাভ কৰা নাছিল আৰু যাৰ বাবে তেওঁক ইডিয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল ইডিয়ে তাৰ পাছত বারে বারে সমন জাৰি কৰিছিল কেজিবললৈ কাৰ্যালয়ত মাতিছিল ইডিয়ে কুঠাপুছৰ বাবে নবৰ কৈ ইডির সমন কেজিবালে খারিজ করেছে কেজিবাল উপস্থিত হওয়া নাছিল নবার কই সমন জারি করার পাছতো আর আজি জি গ্রেপ্তারর আবেদন গ্রেপ্তার নাকসর জি আবেদন হে আবেদন খারিজ করেছে দিল্লি উচ্চ ন্যায়ালয় হে আবেদন খারিজর পাছতেই দেখি বলে পাওয়া গৈছে ইডির বৃহৎ দল উপস্থিত হয়েছে আরবিন কেজিবালর বাসগৃহত আরবিন কেজিবালর দিল্লিস্থিত বাসগৃহত উপস্থিত হয়েছে ইডির দল আর ইডি দল উপস্থিত হওয়ার পাছতেই এনেদরে তন্ন তন্ন কই ইডিয়ে তালাশি চলাইছে কেজিবালর বাসগৃহত কেজিবালক সোধা পোছা অব্যাহত রাখিছে ইডিয়ে সুরা কেলেঙ্কারি গোচরত কেজিবালক সোধা পোছা চলাইছে ইডিয়ে যিকোনো মুহূর্তত কেজিবালর জিভা বিচলিলে বিপদত পড়িব পারে গ্রেপ্তার হব পারে অরবিন্দ কেজিবাল প্রায় আট জনীয় ইডি দল উপস্থিত হয়েছে কেজিবালর বাসগৃহত যেহেতু নবার কই সমন জারি করেছিল ইডিয়ে সমন জারির পাছতো ইডির কার্যালয়ত উপস্থিত হওয়া নাছিল কেজিবাল গ্রেপ্তারর ভয়ত দিল্লি উচ্চ ন্যায়ালয়ের কাক চাপিছিল অরবিন্দ কেজিবাল আর গ্রেপ্তারর আবেদন নাকচর বাবে বিশেষ আবেদন করেছিল দিল্লি উচ্চ ন্যায়ালয়ের অরবিন্দ কেজরিওয়ালে আর আজি সেই আবেদন খারিজ করেছে দিল্লি উচ্চ ন্যায়ালয় তার পাছতেই ইডির বৃহৎ দল উপস্থিত হয়েছে কেজরিওয়ালের বাসগৃহত আর এনেদরেই তন্ন তন্নক পরীক্ষা করেছে প্রতিখন নথিপত্র পরীক্ষা করেছে ইডির দলে আর যিকোনো মুহূর্ততে অরবিন্দ কেজরিওয়াল গ্রেপ্তারের সম্ভাবনা আছে।